জুহতৰ একাংশ ব্যৱসায়ী অতি নিম্নমানৰ গাখীৰ আৰু মিঠাই বিক্ৰী কৰি অহাৰ তথ্য পোহৰলৈ অহাৰ পিছতে খাদ্য সুৰক্ষা বিভাগৰ পৰীক্ষাত পোহৰলৈ আহিছে আন এক উদ্বেগজনক তথ্য। জুহতৰ অভিজাত বিপণী কে এফ চিত বিভিন্ন খাদ্য সামগ্ৰী ফ্ৰাই কৰিবলৈ ব্যৱহাৰ কৰা তেল নিম্ন মানদণ্ডৰ বুলি খাদ্য সুৰক্ষা বিভাগৰ পৰীক্ষাত প্ৰকাশ পাইছে। জুহতৰ গড়ালিস্থিত কে এফ চিত ব্যৱহাৰ কৰা তেল হঠাৎ পৰীক্ষা কৰিছিল খাদ্য সুৰক্ষা বিভাগৰ এটি দলে। এই ফ্ৰাইং অইলৰ পৰীক্ষাত তেলৰ মানদণ্ড যেনে হ'ব লাগে তেনেধৰণে পোৱা নগ'ল বুলি জানিবলৈ দিছে খাদ্য সুৰক্ষা বিভাগৰ বিষয়ায়। বৰ্তমান খাদ্য সুৰক্ষা বিভাগে এই ক্ষেত্ৰত বিভাগীয় ব্যৱস্থা ল'বলৈ আগবাঢ়িছে। আনহাতে কে এফ চি কৰ্তৃপক্ষৰ পৰা এই সন্দৰ্ভত জানিবলৈ বিচৰা হৈছে যদিও তেওঁলোকে মতামত ব্যক্ত কৰাৰ পৰা বিৰত আছে। এয়া দেখুৱাইছো এক্সক্লুচিভ দৃশ্য য'ত ইতিমধ্যে যোৰহাটৰ বিভিন্ন প্ৰান্তৰ হোটেল আৰু ৰেষ্টুৰাৰ বিৰুদ্ধে খাদ্য সুৰক্ষা বিভাগে অভিযান অব্যাহত ৰাখিছে আৰু সেই সময়ছোৱাতে পোহৰলৈ আহিছে আন এক উদ্বেগজনক তথ্য যে যোৰহাটৰ অভিজাত বিপণী কে এফ চিত বিভিন্ন খাদ্য সামগ্ৰী ফ্ৰাই কৰিবলৈ ব্যৱহাৰ কৰা তেলৰ মানদণ্ড যথেষ্ট নিম্নমানৰ বুলি অভিযোগ উত্থাপন হৈছে বা খাদ্য সুৰক্ষা বিভাগৰ পৰীক্ষাত প্ৰকাশ পাইছে। যোৰহাটৰ গড়আলিস্থিত কে এফ চিত ব্যৱহাৰ কৰা তেল হঠাতে পৰীক্ষা কৰিছিল খাদ্য সুৰক্ষা বিভাগৰ এটি দলে। এই ফ্ৰাইং অইলৰ পৰীক্ষাত তেলৰ মানদণ্ড যেনে হ'ব লাগে তেনেধৰণে পোৱা নগ'ল বুলি জানিবলৈ দিয়ে খাদ্য সুৰক্ষা বিভাগৰ বিষয়াই। তেলৰ নমুনা আমি বজাৰৰ তেলৰ নমুনা চালোঁ, বজাৰৰ তেলৰ নমুনাখিনি মোটামুটি ঠিকে আছে। আৰু তাৰ ভিতৰত আৰু আমি এটা ইয়াত যোৰহাটৰ অৱস্থিত কে এফ চিত আমি সোমাই কে এফ চিত যিটো ডিপ ফ্ৰাই কৰা তেল, মানে ডিপ ফ্ৰাই যিটো কৰে সেই ডিপ ফ্ৰাই কৰা ফ্ৰাইং অইলটো আমি কালি পৰীক্ষা কৰিলোঁ আৰু সেই পৰীক্ষামতে তেওঁলোকৰ যিটো মানদণ্ড তাত বজাই ৰাখিব লাগে সেই মানদণ্ডটো আমি নেপালোঁ আৰু তেওঁলোকৰ ওপৰত আমি এই সম্পৰ্কত বিহিত ব্যৱস্থাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। তেওঁলোকৰ ওপৰত আমি ৰেগুলেটৰী ছেম্পুল লৈ যদি তেওঁলোকৰ তেনেকুৱা মানদণ্ডৰ পাম আমি তেতিয়া আমি তেওঁলোকৰ ওপৰত আমাৰ আইনমতে আমাৰ কোৰ্টত আমি গোচৰ তৰিম। আৰু কে এফ চিৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। আমি পূৰ্বতে গৈছোঁ আমাৰ সাংবাদিক গৌতম বৰাৰ কাষলৈ। গৌতম, আপোনাৰ কাষলৈ আহিছোঁ আৰু যোৰহাটত বৰ্তমান কে এফ চিৰ বিৰুদ্ধে অভিযান চলাইছে খাদ্য সুৰক্ষা বিভাগে। গৌতম, গৌতম, আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু যোৰহাটৰ কে এফ চিৰ বিৰুদ্ধে হয় নিশ্চয়কৈ ৰশ্মিতা, কে এফ চিৰ তেওঁলোকে আকস্মিকভাৱে যোৰহাটৰ খাদ্য সুৰক্ষা বিভাগৰ বিষয়াসকলে আহি কে এফ চিত যি তেল ব্যৱহাৰ কৰে সেই তেল পৰীক্ষা কৰিছিল আৰু পৰীক্ষাত তেওঁলোকে জানিব পাৰে যে তাত যি ষ্টেণ্ডাৰ্ড মানি চলিব লাগে বা সেই ষ্টেণ্ডাৰ্ডত সেই তেলখিনি নহয়। অৰ্থাৎ আমি জানো যে কে এফ চিত যিসমূহ খাদ্য সামগ্ৰী বিক্ৰী কৰা হয় তাত ডিপ ফ্ৰাই কৰা হয় আৰু সেই ডিপ ফ্ৰাই কৰোঁতে ব্যৱহাৰ কৰা তেল অতিকৈ নিম্ন মানদণ্ডৰ বুলি ইতিমধ্যে খাদ্য সুৰক্ষা বিষয়াৰ পৰীক্ষাত ধৰা পৰিছে আৰু তেওঁলোকে আমাক জানিবলৈ দিছে যে ইয়াৰ ওপৰত বিধিগতভাৱে যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বৰ্তমান খাদ্য সুৰক্ষা বিভাগৰ বিষয়াসকল আগবাঢ়িছে। মই বৰ্তমান কে এফ চিৰ সন্মুখতে আছোঁ ৰশ্মিতা, আৰু কে এফ চি কৰ্তৃপক্ষৰ সৈতেও আমি কথা পাতিছিলোঁ কিন্তু তেওঁলোকে আমাক জানিবলৈ দিয়ে যে তেওঁলোকৰ এই সন্দৰ্ভত মতামত ব্যক্ত কৰাৰ তেওঁলোকে কৰিব নোৱাৰে। তেওঁলোকৰ যি মুখ্য কাৰ্যালয় আছে সেই মুখ্য কাৰ্যালয় সেই ক্ষেত্ৰত মতামত দিব পাৰিব কিন্তু মূল কথাটো হৈছে যে কে এফ চিৰ দৰে এখন অভিজাত ৰেষ্টুৰেণ্টত যি তেল ব্যৱহাৰ কৰা হয় সেই তেলৰ যি মানদণ্ড সেই মানদণ্ড অতিকৈ নিম্ন বুলি ইতিমধ্যে খাদ্য সুৰক্ষা বিষয়াসকলে আকস্মিকভাৱে যেতিয়া কে এফ চি যোৰহাটৰ কে এফ চিলৈ আহি তেওঁলোকে সেয়া পৰীক্ষা কৰিছিলে আৰু সেই পৰীক্ষাত তেওঁলোকে দেখা পায় যে নিম্ন মানদণ্ডৰ আৰু তাৰপিছত অধিক পৰীক্ষাৰ বাবে ইতিমধ্যে সেই তেলৰ নমুনা সংগ্ৰহ কৰি তেওঁলোকে প্ৰেৰণ কৰিছে আৰু তাৰপিছতে বিভাগীয়ভাৱে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আমাক খাদ্য সুৰক্ষা বিভাগৰ কৰ্তৃপক্ষই জানিবলৈ দিছে। ৰশ্মিতা, হয় নিশ্চয়কৈ ৰশ্মিতা, কেৱলমাত্ৰ দুদিনৰ বাবে এই ব্যৱস্থা লোৱা হৈছিলে। গুৱাহাটীৰ পৰা এটা বিশেষ ভ্ৰাম্যমান পৰীক্ষাগাৰ যোৰহাটলৈ প্ৰেৰণ কৰা হৈছিলে আৰু সচেতনতা বৃদ্ধিৰ বাবে বা এনেধৰণৰ খাদ্য সামগ্ৰীসমূহ নমুনাসমূহ পৰীক্ষা কৰাৰ বাবে এই ব্যৱস্থা লোৱা হৈছিলে। আৰু আমি জানিব পাৰিছোঁ যে অতি শীঘ্ৰে যোৰহাটলৈ এনে এখন স্থায়ী ভ্ৰাম্যমান পৰীক্ষাগাৰ প্ৰেৰণ কৰা হ'ব, তেতিয়া সমগ্ৰ জিলাখনতে বিভিন্ন স্থানত দৈনিক এনেধৰণৰ নমুনাসমূহ খাদ্য সামগ্ৰীসমূহৰ ভেজাল কৰা হৈছে নেকি ইত্যাদি পৰীক্ষা কৰা হ'ব। আৰু মূল কথাটো হৈছে যে
রশ্মিতা কেনে ধরনের ভেজাল খাদ্য বা কেনে ধরনের নিম্নমানের খাদ্য রাইজে খাবলগা হয়ে আছে, গ্রাহকসকলে খাবলগা হয়েছে বা ক্রয় করবলগা হয়েছে, সেয়া যাতে দুদিনের পরীক্ষাতে পোহরলে আছে। গাখির, তারপর মিঠাই আর তারপর KFC-র দরে অভিজাত রেস্টুরেন্টত যে তেল ব্যবহার করে সেই তেল অতিক নিম্নমানের বলে ইতিমধ্যে খাদ্য সুরক্ষা বিভাগের পরীক্ষার প্রমাণ হয়েছে। আর এই বিষয়টি বর্তমান বিতরি অতি এক চাঞ্চল্যর সৃষ্টি করেছে। আর খাদ্য সুরক্ষা বিভাগের দলটোয় আমাকে জানিলে দিয়া মতে পুনের ইয়ার নমুনা সংগ্রহ করে ল্যাবরেটরিলে প্রেরণ করব, আর তারপরে যে তেজর তেলের নমুনা ইয়াত যেহেতু অতি নিম্নমানের পয়া গেছে ব্যবস্থা আপনার যুহতর প্রায় গতমাই দেখালে যে কেনদরে আসলে ফ্রাইং অয়েলের পরীক্ষা এই ভয়ঙ্কর তথ্য পোহরে আছে। KFC-র দরে অভিজাত রেস্তোরাঁত এনেদরে দেখলে পাওয়া গেছে যে তেলের নামত অতি ভেজাল খাদ্য গ্রাহকক যোগান ধরে আসছিল, আর যার বিষম পরিণাম কালির দিনও ভুগিবলগা হল। খাদ্য সুরক্ষা বিভাগের আকস্মিক অভিযানত এই ভয়ঙ্কর তথ্য ইতিমধ্যে পোহরলে আহিছে। সময় হয়েছে দ্য মর্নিং শোর প্রায় বিদায় লওয়ার। নমস্কার।